হেল্ল' ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ এইটো ভিডিঅ'ত আলোচনা কৰিম অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ এই চেপ্তাৰটোৰ ভিতৰত কি কি ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন আছে এ টু জেট এইটো ভিডিঅ'ত আলোচনা কৰিম মই তোমালোকক এইটো ভিডিঅ'ত যিকেইটা এম চি কিউ কুৱেশ্যন আলোচনা কৰিম তাৰে ভিতৰত তোমালোক মেট্ৰিকত হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়োৰ কমেণ্ট পাবাই পাবা যদি তোমালোকৰ কোনোবা এটা কুৱেশ্যনৰ উত্তৰ কনফিউজ লাগে তেনেহ'লে মোক কমেণ্ট কৰি ক'বা মই তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম এতিয়া আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যন আছে প্ৰথম ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনটো হ'ল কোন চনত টিকট কৰ প্ৰৱৰ্তন কৰা হয় কুৱেশ্যনটো কি কৈছে তোমালোক যেতিয়া এম চি কিউ কুৱেশ্যন কৰিবা প্ৰথমতে কুৱেশ্যনটো বুজি ল'বা তাৰপিছত কোনটো অপশ্যন শুদ্ধত্তৰ হয় সেইটো চাবা এতিয়া আমি প্ৰথমতে কুৱেশ্যনটো বুজি লওঁ কোন চনত টিকট কৰ প্ৰৱৰ্তন কৰা হয় সেইটো মোক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এইট্টিন হাণ্ড্ৰেড ফিফটি এইট চনত টিকট কৰ প্ৰৱৰ্তন কৰা হয় বুজি পালা কোনটো অপশ্যন শুদ্ধত্তৰ হ'ব বিনং অপশ্যনটো শুদ্ধত্তৰ হ'ব উত্তৰ এইটিন হাণ্ড্ৰেড ফিফটি এইট চনত হৈ গ'ল এতিয়া নেক্সট ইম্প'ৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি কাঠত ওলোমোৱা হৈছিল কুৱেশ্যনটো কি কৈছে মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি কাঠত ওলোমোৱা হৈছিল সেই তোমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা মণিৰাম দেৱানৰ লগত পিয়লি বৰুৱাক ফাঁচী কাঠত ওলমোৱা হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব বিনং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ পিয়লি বৰুৱাক হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ কোনজন বিষয়াই মণিৰাম দেৱানৰ বিচাৰ কৰিছিল কুৱেশ্যনটো কি কৈছে কোনজন বিষয়াই মণিৰাম দেৱানৰ বিচাৰ কৰিছিল সেইটো মোক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা কেপটেই ইন হল ইডে মণিৰাম দেৱানৰ বিচাৰ কৰিছিল বুজি পালা কোনটো অপশ্যন শুদ্ধতৰ হ'ব দিনং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ কেপ্টেইন হল ইডে হৈ গ'ল মই নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ অসমত এইটিন হাণ্ড্ৰেড ফিফটি চেভেন চনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল কুৱেশ্যনটো কি কৈছে অসমত এইট্টিন হাণ্ড্ৰেড ফিফটি চেভেন টনৰ বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল সেইটো মাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিব অসমত এইটিন হাণ্ড্ৰেড ফিফটি চেভেন চনৰ বিদ্ৰোহৰ নেতৃত্ব মণিৰাম দেৱনে দিছিল বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব বিনং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ মণিৰাম দেৱনে হৈ গ'ল এতিয়া নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফ্ট মিলচক আৰ্জি লিখিছিল কুৱেশ্যনটো কি কৈছে অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফ্ট মিলচক আৰ্জি লিখিছিল সেইটো মাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে আনন্দৰাম ডেকিয়াল ফুকনে মফ্ট মিলচক আৰ্জি লিখিছিল বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব ফ'ৰডুং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ আনন্দৰাম ডেকিয়াল ফুকন হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ তলৰ কোনটো চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি গতাইছিল কুৱেশ্যনটো কি কৈছে কোনটো চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি গতাইছিল সেই তোমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এইটিন হাণ্ড্ৰেড ফৰ্টি থ্ৰী চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি গতাইছিল বুজি পালা কোনটো অপশ্যন শুদ্ধতৰ হ'ব ৱানং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ এইটিন হাণ্ড্ৰেড ফ'ৰ্টি থ্ৰী চনত হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ কোন চনত আয় কৰ প্ৰৱৰ্তন কৰা হৈছিল কুৱেশ্যনটো কি কৈছে কোন চনত আয় কৰ প্ৰৱৰ্তন কৰা হৈছিল সেইটো মাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এইটিন হাণ্ড্ৰেড ছিক্সটি চনত আয়কৰ প্ৰৱৰ্তন কৰা হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব ডিনং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ এইটিন হাণ্ড্ৰেড ছিক্সটি চনত হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ মণিৰাম দেৱানক ইংৰাজ শাসনকালত ব্ৰিটিছে কি পদত নিযুক্তি দিছিল কুৱেশ্যনটো কি কৈছে মণিৰাম দেৱানক ইংৰাজ শাসনকালত ব্ৰিটিছে কি পদত নিযুক্তি দিছিল সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা মণিৰাম দেৱানক ইংৰাজ শাসনকালত ব্ৰিটিছে চিৰষ্টাদাৰ পদত নিযুক্তি দিছিল বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব চিন অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ চিৰষ্টাদাৰ হৈ গ'ল এতিয়া নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ এইট্টিন হাণ্ড্ৰেড ফিফটি থ্ৰী চনত মটক মিলছ চাহাবক কোনে আৰ্জি দিছিল কুৱেশ্যনটো কি কৈছে এইট্টিন হাণ্ড্ৰেড ফিফটি থ্ৰী চনত মটক মিলছ চাহাবক কোনে আৰ্জি দিছিল সেইটো মোক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এইটিন হাণ্ড্ৰেড ফিফটি থ্ৰী চনত মটক মিলছ চাহাবক আনন্দৰাম ডেকিয়েল ফুকনে আৰ্জি দিছিল বুজি পালা কোনটো অপশ্যন সুদ্যোত্তৰ হ'ব বিনং অপশ্যনটো সুদ্যত্তৰ হ'ব উত্তৰ আনন্দৰাম ডেকিয়েল ফুকনে হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ ভুলগুৰিৰ দাৱা কেতিয়া সংগঠিত হৈছিল কুৱেশ্যনটো কি কৈছে ফুলগুৰিৰ দাৱা কেতিয়া সংগঠিত হৈছিল সেইটো মাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা ফুলগুৰিৰ দাৱা এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱান চনৰ এইটিন অক্টোবৰত সংগঠিত হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধত্তৰ হ'ব বিনং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱান চনৰ এইটিন অক্টোবৰত হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ পথৰুঘাঁতৰ কৃষক বিদ্ৰোহ কেতিয়া হৈছিল কুৱেশ্যনটো কি কৈছে পথৰু গাঁতৰ কৃষক বিদ্ৰোহ কেতিয়া হৈছিল সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা পথৰুঘাঁতৰ কৃষক বিদ্ৰোহ এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ চনত হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব এই নং অপশ্য়নটো শুদ্ধ উত্তৰ হ'ব উত্তৰ এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ চনত হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ ৰঙিয়াৰ কৃষক বিদ্ৰোহ কেতিয়া আৰম্ভ হৈছিল কুৱেশ্যনটো কি কৈছে ৰঙিয়াৰ কৃষক বিদ্ৰোহ কেতিয়া আৰম্ভ হৈছিল সেইটো মাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা ৰঙিয়াৰ কৃষক বিদ্ৰোহ এইটিন হাণ্ড্ৰেড নাইণ্টি থ্ৰী চনৰ টুৱেণ্টি ফ'ৰ ডিচেম্বৰত আৰম্ভ হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব চিন অপশ্যনটো শুদ্ধ উত্তৰ হ'ব উত্তৰ এইটিন হাণ্ড্ৰেড নাইণ্টি থ্ৰী চনৰ টুৱেণ্টি ফ'ৰ ডিচেম্বৰত হৈ গ'ল এতিমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ চনৰ কৃষক বিদ্ৰোহত কোনজন মণ্ডলক মাৰপিট কৰা হৈছিল কুৱেশ্যনটো কি কৈছে এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ চনৰ কৃষক বিদ্ৰোহত কোনজন মণ্ডলক মাৰপিট কৰা হৈছিল সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এইটিন হাণ্ড্ৰেড নাইণ্টি ফ'ৰ চনৰ কৃষক বিদ্ৰোহত হলিৰাম মিশ্ৰ মণ্ডলক মাৰপিট কৰা হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব দিনং অপশ্যনটো শুদ্ধত্তৰ হ'ব উত্তৰ হলিৰাম মিশ্ৰ মণ্ডলক হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ মণিপুৰৰ বিদ্ৰোহী নেতা টিকেন্দ্ৰজিতক কোনে ফাঁচি দিছিল কুৱেশ্যনটো কি কৈছে মণিপুৰৰ বিদ্ৰোহী নেতা টিকেন্দ্ৰজিতক কোনে ফাঁচি দিছিল সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা মণিপুৰৰ বিদ্ৰোহী নেতা টিকেন্দ্ৰজিতক ব্ৰিটিছে ফাঁচি দিছিল বুজি পালা কোনটো অপশ্যন শুদ্ধত্তৰ হ'ব চীনং অপশ্যনটো শুদ্ধতৰ হ'ব উত্তৰ ব্ৰিটিছে হৈ গ'ল এতিয়া মই নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওক এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱান চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল কুৱেশ্যনটো কি কৈছে এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱান চনত জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল সেই তোমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱান চনত জয়ন্তীয়ে বিদ্ৰোহৰ নেতৃত্ব দিছিল উকিয়াং নবাৰ বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব চি নং অপশ্যনটো শুদ্ধ উত্তৰ হ'ব উত্তৰ উকিয়াং নবাৰ হৈ গ'ল এতিয়া মই নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ পথৰু গাঁতৰ কৃষক বিদ্ৰোহৰ ফলত বেচৰকাৰী হিচাপে কিমানজন কৃষকৰ মৃত্যু হৈছিল কুৱেশ্যনটো কি কৈছে পথৰু গাঁতৰ কৃষক বিদ্ৰোহৰ ফলত বেচৰকাৰী হিচাপে কিমানজন কৃষকৰ মৃত্যু হৈছিল সেই তোমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা পথৰু গাঁতৰ কৃষক বিদ্ৰোহৰ ফলত বেচৰকাৰী হিচাপে ওৱান হাণ্ড্ৰেড ফৰ্টিজন কৃষকৰ মৃত্যু হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধত্তৰ হ'ব বিনং অপশ্যনটো শুদ্ধ উত্তৰ হ'ব উত্তৰ ওৱান হাণ্ড্ৰেড ফৰ্টিজনৰ হৈ গ'ল এতিয়া মই নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধাচৰণ কৰা প্ৰথম আহোম ৰাজকুমাৰজন আছিল কুৱেশ্যনটো কি কৈছে অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধাচৰণ কৰা প্ৰথম ৰাজকুমাৰজন কোন আছিল সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধাচৰণ কৰা প্ৰথম আহোম ৰাজকুমাৰজন আছিল গোমদৰ কোঁৱৰ বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব চিন অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ গোমদৰ কোঁৱৰ হৈ গ'ল এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ দেশ কাৰাগাৰত মণিৰাম দেৱানক ফাঁচি দিয়া হয় কুৱেশ্যনটো কি কৈছে ডেছ কাৰাগাৰত মানে কোনটো কাৰাগাৰত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিল সেইটো মাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা যোৰহাট কাৰাগাৰত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিল বুজি পালা কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব বিনং অপশ্যনটো শুদ্ধ উত্তৰ হ'ব উত্তৰ যোৰহাট হৈ গ'ল এতিয়া মই নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ ফুলগুৰিৰ কৃষক বিদ্ৰোহত মৃত্যু হোৱা কৃষকৰ সংখ্যা আছিল কুৱেশ্যনটো কি কৈছে ফুলগুৰিৰ কৃষক বিদ্ৰোহত মৃত্যু হোৱা কৃষকৰ সংখ্যা কিমান আছিল সেইটো আমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা ফুলগুৰিৰ কৃষক বিদ্ৰোহত মৃত্যু হোৱা কৃষকৰ সংখ্যা আছিল ফিফটি ফ'ৰ জন বুজি পালা কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব দিনং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ ফিফটি ফ'ৰ জন হৈ গ'ল এতিমধ্যে নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ উত্তৰ ভাৰতত চিপাহী বিদ্ৰোহৰ সময়ত অসমত ইংৰাজ সৈন্যৰ কেইটা ৰেজিমেণ্ট আছিল কুৱেশ্যনটো কি কৈছে উত্তৰ ভাৰতত চিপাহী বিদ্ৰোহৰ সময়ত অসমত ইংৰাজ সৈন্যৰ কেইটা ৰেজিমেণ্ট আছিল সেই তোমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা উত্তৰ ভাৰতত চিপাশী বিদ্ৰোহৰ সময়ত অসমত ইংৰাজ সৈন্যৰ দুটা ৰেজিমেণ্ট আছিল বুজি পালা কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব এ নং অপশ্যনটো শুদ্ধ উত্তৰ হ'ব উত্তৰ দুটা হৈ গ'ল এতিমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ অসমত এইটিন হাণ্ড্ৰেড ফিফটি চেভেন চনত চিপাখী বিদ্ৰোহৰ মূল গুৰি দৰুতা কোন আছিল কুৱেশ্যনটো কি কৈছে অসমত এইটিন হাণ্ড্ৰেড ফিফটি চেভেন চনত চিপাশী বিদ্ৰোহৰ মূল গুৰি দৰুতা কোন আছিল সেই তোমাক লিখিব কৈছে এতিয়া তোমালোক মনত কৰিবা অসমত এইটিন হাণ্ড্ৰেড ফিফটি চেভেন চনত চিপাহী বিদ্ৰোহৰ মূল গুৰু দৰুতা আছিল মণিৰাম দেৱান বুজি পালা কোনটো অপশ্যন শুদ্ধোত্তৰ হ'ব এ নং অপশ্যনটো শুদ্ধোত্তৰ হ'ব উত্তৰ মণিৰাম দেৱান হৈ গ'ল মই এইটো ভিডিঅ'ত যিকেইটা এম চি কিউ কুৱেশ্যন আলোচনা কৰিলোঁ তাৰে ভিতৰত তোমালোক মেট্ৰিকত হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়োৰ কমেণ্ট পাবাই পাবা যদি তোমালোকৰ কোনোবা এটা কুৱেশ্যনৰ উত্তৰ কনফিউজ লাগে তেনেহ'লে মোক কমেণ্ট কৰি ক'বা মই তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ খোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ৱাচিং দ্য ভিডিঅ'